এইটো ভিডিঅ'ত আমি আলোচনা কৰিম এৰিথমেটিক মিন, জ্যামিত্ৰিক মিন আৰু হাৰমনিক মিনৰ সেকেন্ড ৰিলেশনশিপটো। এই সেকেন্ড ৰিলেশনশিপটো হৈছে ফৰ এনি টু পজিটিভ নাম্বাৰস এৰিথমেটিক মিন ইনটু হাৰমনিক মিন ইজ ইকুৱেল টু জ্যামিত্ৰিক মিন স্কুৱেৰ্ড। অৰ্থাৎ দুটা পজিটিভ নাম্বাৰৰ এৰিথমেটিক মিন আৰু হাৰমনিক মিন যদি আমি মাল্টিপ্লাই কৰো তেনেহলে আমি কি পাম যে GM হোল স্কুৱেৰ্ড। ইয়াক আমি কেনেদৰে প্ৰুফ কৰিম তাক দেখাই দিছো। ধৰি লৈছো যে let the variable x takes two positive values x1 and x2। অৰ্থাৎ ভেৰিয়েবল x ৰ দুটা ভ্যালু লৈছো, এটা হৈছে x1 আৰু x2 আৰু সেই ভ্যালু দুটা কি হ'ব লাগিব পজিটিভ হ'ব লাগিব। Therefore এই নাম্বার দুটাৰ মিন কিমান হ'ব x বার কিমান হ'ব যে এই নাম্বার দুটা প্লাস কৰি ডিভাইডেড বাই 2। অৰ্থাৎ এৰিথমেটিক মিনৰ ফৰ্মুলা এইটো। দেন জ্যামিত্ৰিক মিন কিমান হ'ব এই দুটা নাম্বাৰৰ জ্যামিত্ৰিক মিন হ'ব আন্ডাৰ ৰুট x1 ইনটু x2। আকৌ এই দুটা নাম্বাৰৰ হাৰমনিক মিন কিমান হ'ব? হাৰমনিক মিনৰ ফৰ্মুলাটো কি আছিল যে HM is equal to n divided by 1 by x1 plus 1 by x2 এনেকে up to plus 1 by xn। So এই দুটা নাম্বাৰৰ হাৰমনিক মিন হ'ব 2 divided by 1 by x1 plus 1 by x2। ইয়াতে x বাৰৰ ঠাইত am লিখি দিছো। নাও আমি যে প্ৰুভ কৰি দেখাব লাগে তাৰ লেফট সাইডত কি আছে যে am into hm। সো ইয়াতে লিখি লৈছো am into hm equals am কিমান দিয়া আছে এইখিনি x1 plus x2 divided by 2 into hm harmonic mean এইখিনি 2 divided by 1 by x1 plus 1 by x2 equals ইয়াতে 2 আৰু 2 কাটা কাটি যাব, থাকি যাব এইখিনি x1 plus x2 over 1 by x1 plus 1 by x2। এতিয়া আমি এইখিনি পাৰ্ট সিম্পলিফাই কৰিম। x1 আৰু x2 ৰ LCM কিমান হ'ব যে x1 x2। x1 ৰ লগত কিমান পূৰণ কৰিলে x1 x2 হয় x2 into 1 x2 plus x2 ৰ লগত কিমান মাল্টিপ্লাই কৰিলে x1 x2 হয় x1 সেই x1 into 1 x1 আৰু ইয়াতে কিমান আছে x1 plus x2। এতিয়া এই যিটো মেইন ডিভাইড আছে ইয়াক আমি মাল্টিপ্লাই কৰি দিম। মাল্টিপ্লাই কৰিলে এইখিনি পৰ্চন উল্টা হৈ যাব x1 plus x2 into ই ওপৰত গুছি যাব x1 x2 divided by x2 plus x1। এতিয়া চোৱা ইয়াতে কি আছে x1 plus x2 আৰু ইয়াতে আছে x2 plus x1। অৰ্থাৎ এইখিনি আৰু এইখিনি ইকুৱেল কাৰণ 2 plus 3 আৰু 3 plus 2 ৰ ভ্যালু ইকুৱেলে হয়। সো এইখিনি পৰ্চন আৰু এইখিনি কাটা কাটি যাব, থাকি গল x1 x2। নাও আমি am আৰু hm মাল্টিপ্লাই কৰি কি পালো x1 x2। কিন্তু আমি উলিয়াই দেখুৱাব লাগে কি যে gm হোল স্কুৱেৰ্ড। gm মানে কি আছিল সেই নাম্বার দুটা gm আছিল আন্ডাৰ ৰুট x1 x2। ইয়াতে আমাৰ x1 into x2 আহি গৈছে। এতিয়া x1 আৰু x2 ৰ ওপৰত ৰুট সিম্বলটো দিম আৰু এই গোটেইখিনি কি কৰিম হোল স্কুৱেৰ্ড কৰিম কাৰণ স্কুৱেৰ ৰুট আৰু হোল স্কুৱেৰ্ড ইহত দুটা কেনসেল যায়, আল্টিমেটলি কি থাকি যাব x1 x2 থাকি যাব। নাও এইখিনি কিহৰ ফৰ্মুলা এইখিনি হৈছে জ্যামিত্ৰিক মিনৰ ফৰ্মুলা। সো ইয়াৰ ঠাইত লিখি দিব পাৰো gm হোল স্কুৱেৰ্ড। সো ইয়াতে লিখি দিব লাগিব হেন্স proved।